आपको बुला रहा है उस सर आ जाओ इधर आ जाओ हां जी কাম মিল আজি আহিলো রাইজৰ হতে মত বিনিময় কৰিবলৈ ঠেলাওলা যিসকল লোকে পুৱা গধূলি নিষ্ঠাৰে পৰিশ্ৰম কৰে নিজৰ পৰিয়ালটো পোহপাল দিবৰ বাবে তেখেতসকলক খুব আন্তৰিকতাৰে তেখেতসকলে আমাক আজি পুৱাৰ ভাগত আলাপ আলোচনাত মিলিত হ'ল। একেলগে চাহো খালোঁ ঠেলাত বহি আৰু ইয়াতে পুৰি ভাজিও খালোঁ। এই পুৰি ভাজি আগতে আমি ছাত্ৰ অৱস্থাত বহুত দূৰৰ পৰা নালিয়াপলৰ পৰা খোজকাঢ়ি খোজকাঢ়ি মথাউৰিৰ ওপৰেদি আহি পেলাই ইয়াত খাবলৈ আহোঁ আৰু তেতিয়া পইচা পাতি নাথাকে, কিন্তু এটকা পইচা থাকিলেও দুই তিনিখন পুৰি পোৱা যায় আৰু দুবাৰমান ভাজি পোৱা যায়, তাৰপিছত দুগিলাচমান ঠাণ্ডা পানী খাই আকৌ ঘূৰি যাওঁ। সেই স্মৃতিটো আজি পুৰৰ সজীৱ হৈ উঠিছে আৰু মই ভাবোঁ যে ইয়াৰ ৰাইজে যিখিনি মৰম চেনেহ দিছে মই তাৰ কাৰণে মাৰুকুটি ৰাইজক মই বিশেষভাৱে ধন্যবাদ জনাইছোঁ। হ'ব, এইখন আকৌ মাজুলী ব্ৰিজখন নিশ্চিতভাৱে নিৰ্মাণ হ'ব। হাৰিয়ানাটো অত্যন্ত উৎসাহজনক কাৰণ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যোৱা 10 বছৰে ভাৰতবৰ্ষৰ জনগণক যেনেধৰণে নিষ্ঠাৰে সেৱা আগবঢ়াইছে, হাৰিয়ানাবাসীক যিধৰণে সেৱা আগবঢ়াইছে, তাৰ ফলত আজি হাৰিয়ানাবাসীৰ কৃতজ্ঞতা চিনস্বৰূপে তেখেতৰ প্ৰতি সঁহাৰি জনাইছে আৰু সেইকাৰণে আমাৰ দলৰ ফলাফল ইমান ভাল হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।